নমস্কাৰ দাদা। হয় নমস্কাৰ। আমি সেকেন্ড হ্যান্ড অকল আইফোন, OnePlus, MI, Oppo, Vivo, realme সকলো ফোন ৰাখিছো মানে। তো আমাৰ যেনেকুৱা কি কোনোবা আইফোন ল'ব বিচাৰিলে আমাৰ দোকান আহিব পাৰে। আমাৰ আইফোনো পাই যাব যে আপোনাৰ আইফোন নতুন দাম বহুত বেছি। কোনোবা যে ভাবে যে কম প্ৰাইসত লাগে তো সেকেন্ড হ্যান্ড ফোন তো আজিকালি বহুতে বিচাৰি ফুৰে। তো আপোনাৰ মৰিগাঁৱত আমাৰ ডাইৰেক্ট মোবাইল দোকান এখন খুলিছো মৰিগাঁও ভুৰবান্ধা ষ্টেণ্ডত LIC বিল্ডিঙৰ কাষত। তো আপোনালোকে আহিব আমাৰ দোকানত। তো আমাৰ দোকানে মোবাইলটো আমি দেখাই তো আমাৰ যেনেকুৱা কি কোনোবা আইফোন ল'ব বিচাৰিলে আমাৰ দোকান আহিব পাৰে। আমাৰ আইফোনো পাই যাব যে আপোনাৰ আইফোন নতুন দাম বহুত বেছি। কোনোবা যে ভাবে যে কম প্ৰাইসত লাগে তো সেকেন্ড হ্যান্ড ফোন তো আজিকালি বহুতে বিচাৰি ফুৰে। তো আপোনালোকে মৰিগাঁৱত আমাৰ ডাইৰেক্ট মোবাইল দোকান এখন খুলিছো মৰিগাঁও ভুৰবান্ধা ষ্টেণ্ডত LIC বিল্ডিঙৰ কাষত। তো আপোনালোকে আহিব আমাৰ দোকানত। তো আমাৰ দোকানে মোবাইলটো আমি দেখাই দিছো এবাৰ। আইফোন কিমানৰ পৰা ষ্টাৰ্ট হয় আপোনাৰ? আইফোন আমাৰ তাত একদম 5000 পৰা আছে। মাত্ৰ 5000 ন? অনলি 5000। 5000 পৰা ষ্টাৰ্ট হ'ব। 5000 ষ্টাৰ্ট আমি দেখাই দিব বিচাৰিছো। তো আইফোনৰ কোৱালিটিটো আইফোন এটো 64GB আছে। হয়। আইফোন 64GB উইথ বক্স চাৰ্জাৰ সৈতে চাৰ্জাৰ পাব ন? সব 5000 টকা লাগিব। আমাৰ আহিলে কিবা এটা কম বেছ কৰি দিবনে? কাস্টমাৰ এটো তোমাৰ ইউটিউবৰ চেনেলৰ পৰা যদি আহে হয় আমি কিবা এটা ডিসকাউন্ট কৰি দিম বা নহলে আমি কিবা গিফট হিচাপে দি দিম। হয় কিবা এটা ডিসকাউন্ট কৰি দিব ন? ডিসকাউন্টও থাকিব আৰু তোমাৰ চেনেলৰ পৰা আহিলে কিবা এটা গিফটও পাই যাব। কিবা এটা গিফট দিব ন? ঠিক আছে। বলক আমি দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰো। হয় মই আইফোনৰ পৰা দেখালো। তো এটা আইফোন 6 হয় 64GB উইথ বক্স সম্পূৰ্ণ ক্লিয়াৰ আছে। কেমেৰাও চাব পাৰে। কেমেৰা চেমেৰা সব ওকে আছে। কেমেৰা সব ওকে আছে। ক্লিয়াৰ। তো এটো 5000 টকা ৰাখিছো। 5000 টকা ন? তো যদি তোমাৰ চেনেলৰ পৰা ডিসকাউন্ট অফাৰটো থাকিব এইটো। হয় তো আইফোন XS Max বহুতে বিচাৰে ডাঙৰ স্ক্ৰীনৰ আইফোন XS Max হয় ধুনীয়া কণ্ডিশ্যনাৰ আছে। তো ইয়াৰ প্ৰাইচ ৰাখিছো আমি 24,000। 24 তো 12 আছে আমাৰ তাত সব কালাৰ হোৱাইট কালাৰ স্কেচো নাই। অলপ চব থাকিবই যেতিয়া পুৰণা ফোন যেতিয়া। হয় তো ইয়াৰ নতুন দাম এটলিষ্ট 60 মান আছে গৈছে। 60 মান আছে। তো আমি ইয়াৰ 128GB আমি 40 ৰাখিছো। যদি ইউটিউবৰ পৰা আহে বা তোমাৰ চেনেলত থৰি আহে ডিসকাউন্ট অফাৰ এটা থাকিবই সবৰ কাৰণে যেতিয়া না কোনো হেৰি নাই। প্ৰাইসটো কিমান ৰাখিছে এইটো? প্ৰাইস আমি 40 ৰাখিছো। 40 এতিয়া ডিসকাউন্ট দেখিবাই ডাঙৰ হেভি ডিসকাউন্ট কৰি দিম। তো আমাৰ তাত আকৌ আছে এক্সা চাব পৰা ধুনীয়া কণ্ডিশ্যন আছে। হয় তো ইয়াৰ দাম ৰাখিছো 19000 টকা। 19000। তো আমাৰ এনেকুৱা কি যে কোৱালিটি বিলাকো ভাল স্ক্ৰীন চেঞ্জো নহয় অৰিজিনেল। তো আমাৰ আইফোনৰ কণ্ডিশ্যন চাইছে ধুনীয়া কণ্ডিশ্যন আছে। নিউ হৈছে ন? নিউ আছে। আৰু এনেকুৱা কি বহুতে খুদে যে আইফোন কিবা টেষ্ট কৰি দিব লাগে আমি দেখাই দিব বিচাৰোঁ। চাওক আমি ভিডিঅ'ত অকল পেলাই দেখাই দিছোঁ বা আইফোন এটা নহয় আৰু এটা আইফোন পেলাই দেখাই দিছোঁ একো নহয়। দিয়াচোন মোৰকেইটা তো আইফোনৰ চাওক ডিছপ্লে চাওক কণ্ডিশ্যন চাওক একো নহয়। পেলালে একো নহয় ন? একো নহয় মানে কোৱালিটি বহুত ভাল মানে যিটো আছে অৰিজিনেল আছে না চেঞ্জ নে কিবা আছে একো নহয়। তো তেনেকৈ আমাৰ তাত আছে আইফোন SE। তো ফোনটো অলপ সৰু হয় বাট মানে কি 11ৰ নিচিনা গোটেই চেম ফিচাৰ্ছ থাকে মানে SE ডুৱেল চিম ছাপোৰ্ট কৰে। ইয়াৰ দাম আছে 16,000। 16। তো আজিকালি 5G জামানা আহি গ'ল আৰু 5G ফোন আমি দেখাব বিচাৰোঁ। 5G আছে আমাৰ তাত আইফোন 12 ব্লু কালাৰ আছে। চাকমান স্কেচ একো নাই কণ্ডিশ্যনাৰ ভাল। তো ডিছপ্লে দেখাব বিচাৰিছোঁ। ডিছপ্লে অৰিজিনেলে হয় অৰিজিনেল ন? তো আইফোন 12 বা XS এইবিলাক আইফোন কিনা কাষ্টমাৰ আহিলে আইফোনৰ লগত আমি এটা কিপেড ফোন গিফ্ট কৰি দিম। আচ্ছা এইটো গিফ্ট কৰিব ন? কিন্তু তোমাৰ চেনেলত থৰি আহিলে হয় কিন্তু সব আইফোনৰ নহয় আইফোন 12, 13 বা আইফোন প্ৰিমিয়াম ফোনৰ লগত হয় এটা যিকোনো কিপেড ফোন এটা গিফ্ট কৰি দিম। সেইবুলি আৰু আনলিমিটেড নহয়, এক মাহৰ কাৰণে অফাৰ ৰাখিছোঁ। তো এণ্ড্ৰইডৰ বহুত কালেকশ্যন বিচাৰে। তো এণ্ড্ৰইডৰ আমাৰ ল' বাজেটৰ বহুত ফোন আছে আমি সেইখিনি দেখাই থকা নাই। তো অলপ এণ্ড্ৰইডৰ কিছুমান দেখুৱাই দিয়ক। এণ্ড্ৰইডৰ মানে আমি ওলোৱাই নাছিলোঁ। এণ্ড্ৰইডৰ ইনে আছে ইয়াত। তো আমি অলপ প্ৰিমিয়াম কালেকশ্যন দেখাওঁ। কম দামৰ পৰা বিচাৰিলেতো আমাৰ 3000ৰ পৰা থাকে ষ্টক। তো আমি অলপ হেৰিৰ পৰা দেখা উঠছে এতিয়া চাওকচোন যেনেকৈ এইটো মাইক্ৰ'মেক্সৰ 4128 আছে। ইমান ধুনীয়া কণ্ডিশ্যন স্কেচ একো নাই ফুল ডিছপ্লে হয়
সব ফুল ডিসপ্লে হয় অৰিজিনেল নে এইটো অৰিজিনেল ডিসপ্লে ন তো ইয়াৰ প্ৰাইচ ৰাখিছোঁ আমি 7000 4GB 128GB 4টা কেমেৰা আছে ধুনীয়া ফেচিলিটি কাস্টমাৰ আহিলেতো কিবা এটা কম বেছি হৈ যাব ন সেইটো তোমাৰ চেনেলৰ কাৰণে ৰাখি দিছোঁ পুৰা আৰু কিন্তু কিপেড ফোন অকল আইফোনৰ কাৰণে হয় হয় তো তাৰপিছত আকৌ আমাৰ তাত এনেকুৱা আছে ভিভো V17 চব ধুনীয়া কণ্ডিশ্যন তো ইয়াৰ নতুন প্ৰাইচ 33 মান আছে তো আমি ইয়াৰ পপ আপ চেলফিটো চাওক ডুৱেল পপ আপ চেলফি হয় ইয়াৰ নতুন প্ৰাইচ 33000 আমাৰ তাত ল'লে অনলি 13000 টকা অনলি 13000 ল'ব পাৰিব ন 8GB RAM আছে 8GB RAM আছে 128GB আছে ডুৱেল পপ আপ হয় পিছপিনে মানে ধুনীয়া লুক আমাৰ তাত ল'লে অনলি 13000 টকা আহিব 8GB RAM আছে 8GB RAM আছে 128GB আছে ডুৱেল পপ আপ হয় পিছপিনে মানে ধুনীয়া লুক তো V17 Pro 13000 নিব পাৰিব 13000 আহি যাব আমাৰ তাত তো আমাৰ তাত আছে Vivo V20 128 তো ইয়াৰ দাম আমি ৰাখিছোঁ 14000 8GB RAM ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট হয় তো এইটো ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট কাৰণ মই ফিংগাৰপ্ৰিন্ট সেট কৰা নাই যোনে পাৰচেজ কৰিব ফিংগাৰপ্ৰিন্ট ইউজ কৰিব পাৰিব তো আমাৰ তাত আৰু বেলেগ আছে যেনেকৈ K20 Pro 12500 6GB RAM 128GB ষ্ট'ৰেজ আছে এইটো চাব পাৰে 6GB RAM 128GB ষ্ট'ৰেজ ইয়াৰো পপ আপ চেলফি হয় কণ্ডিশ্যন চাওক স্কেচ একো নাই বহুত ধুনীয়া কণ্ডিশ্যন আছে কিমান আহিছে প্ৰাইচটো এইটো 12500 তেনেকৈ ৰিয়েলমি আছে ভিভো আছে তো চব মানে বেলেগ বেলেগ দাম গোটেই এনেকুৱা নহয় যে কোনোবা যে মোক কম দামত ফোন লাগে বুলি ক'লেও আমি 3000 আমি দিব পৰা অৱস্থা আছোঁ এতিয়া i5G জনপ্ৰিয় এটা ব্ৰেণ্ড যেনেকৈ OnePlus চবেই চিনি পায় OnePlus বিচাৰে তাৰ মানে OnePlus কালেকশ্যনো আছে OnePlusতো গোটেইখিনি 5G হয় যেনেকৈ OnePlus Nord 12GB to 56GB কণ্ডিশ্যন মানে এইটো স্কেচ দেখিছে স্কেচ নহয় লেমিনেশ্যন কৰা আছে তো 12GB to 56GB চাই ল'ব পাৰে ষ্ট'ৰেজটো মই দেখাই দিওঁ 12GB RAM এক্সট্ৰা 3GB বঢ়াই ল'ব পাৰিব আৰু 256GB হয় তো ইয়াৰ প্ৰাইচ আমি 20000 ৰাখিছোঁ 12GB RAM আৰু প্লাছ 5G ফোন হয় তো তেনেকৈ আমাৰ এইটো 8GB ৰেমৰ আছে এই 17000 আহি যায় কম বেছিটো হ'বই এনেকুৱা নহয় যে ফিক্স প্ৰাইচ বাৰ্গেনিংটো চলে আমাৰ তাত হৈ যাব তো কোনোবা বিচাৰে যে ৱাৰেণ্টি থকা তো মানে OnePlus এইটো ৱাৰেণ্টি থকা পাই যাব ৱাৰেণ্টি থকা এইটো আমাৰ 6 মান্থৰ ৱাৰেণ্টি থাকিব চাৰ্জাৰ চব ইনক্লুড থাকিব মানে চাৰ্জাৰ কিবা ইনক্লুড চব থাকিব তো ৱাৰেণ্টি থকা ফোনৰ ৰেটটো বেলেগ নন ৱাৰেণ্টি ৰেটটো বেলেগ চব বেলেগ আৰু OnePlusৰ অলপ প্ৰিমিয়াম ফোন বিচাৰিলে এইবিলাক ল'ব পাৰে যেনেকৈ OnePlusৰ কাৰ্ভ ডিছপ্লে থাকে চুইচ অফ হৈ আছে তো চব কিন্তু কাৰ্ভ ডিছপ্লে তো OnePlus 8 6128 প্লাছ প্ৰাইচ আহিব 24000 কাৰ্ভ ডিছপ্লে হয় আজিকালি কাৰ্ভ ডিছপ্লেটো ট্ৰেণ্ডিঙত চলি আছে তো তেনেকৈ আমাৰ বহুত কিবা কিবি ষ্টকত আছে আৰু OnePlusৰ বেলেগ বেলেগ ভেৰিয়েণ্ট যেনেকৈ Nord 2 আৰু 5G এইবিলাক 5G আছে OnePlus 8 আছে চব কাৰ্ভ ডিছপ্লে হয় এইবিলাক এইটো চাৰ্জ নাই কিন্তু কাৰ্ভ ডিছপ্লে হয় তো তেনেকুৱা তো যদি আপোনালোকৰ কোনো ছেকেণ্ড হেণ্ড ফোন বা ছেকেণ্ড হেণ্ড লেপটপো বিচাৰে আমাৰ তাত লেপটপো আছে তাত আমাৰ ইয়াত লেপটপো আছে তো দেখাব খুজি এইবিলাক আমাৰ তাত লেপটপো পোৱা যায় ফুল দেখাই দিয়াচোন HP লেপটপ ন তো আমাৰ জাগা নহয় কাৰণে আমি জাষ্ট হাতত দেখাই আছোঁ তো আমাৰ ইয়াতে লেপটপ আছে যেনেকৈ 4GB RAM 500GB হাৰ্ড ডিস্ক তো কণ্ডিশ্যনো ভাল আছে মই এটা অন কৰি দেখাই দিওঁ লেপটপ আমাৰতো একদম কমত বুলি ক'লে মিনি এটা আছে তো আমাৰ মিনিটো আমি প্ৰাইচ ৰাখিছোঁ 9000 কিন্তু ৰেমটো কম 2GB ৰেম আছে 256GB ষ্ট'ৰেজ আছে অনলি 9000 কণ্ডিশ্যন ধুনীয়া হয়তো চাৰ্জ নাই এইটো চাৰ্জ হিচাপে দেখাই দিওঁ চাব পাৰে কাৰণ ধুনীয়াকৈ ডিছপ্লে চব অ'কে অৰিজিনেল আছে বাছ অলপ পুৰণাৰ কাৰণে স্কেচ আছে আৰু তো কোনোবা যদি লেপটপো বিচাৰে পাই যাব ছেকেণ্ড হেণ্ড ফোন লাগিলেও পাই যাব আমাৰ ইয়াত কি হয় এচেছৰিজবিলাক আমাৰ হ'লচেলো কৰা হয় বা মোবাইলৰ ডিছপ্লেবিলাকো লগোৱা হয়
আপোনাৰ লাগিলে আমাৰ ইয়াত আহক কণ্টেক্ট কৰিব পাৰিব সকলো বস্তুৱে পাই যাব ন হয়